Good evening, everyone. Good evening. Welcome to Only Competition. Good evening, Marco. Hello, Gayatri. Hello, Deepika. Hello, Farhan, sir. I saw chat for yes. Take care, sir. Okay. So, good evening, everyone. Hokulue etai demand asile sir fixed preposition or eta jodi apuni class loa hai tente khub bhal hol hoy. So, he karone ma bhabilu ফিক্স প্ৰিপজিশনৰ এটা ক্লাস লৈ আহো না মই আপোনাক কৈ দিও কিয় আপুনি ফিক্স প্ৰিপজিশন আৰু ফ্ৰেজেল ভাৰ্বৰ ক্লাস ইউটিউবত ইমান বেছি দেখি নাপায় বিকজ ফিক্স প্ৰিপজিশন যদি আজিৰ টপিকৰ কথা পাতো দ্যাট ইজ ফিক্স প্ৰিপজিশন আমি দুটা ক্লাছত হেক কৰিম ঠিক আছে ফিক্স প্ৰিপজিশনৰে যদি অকল কথা পাতো বহুত গিটা প্ৰিপজিশন এনে হয় বা বহুত গিটা ফিক্স প্ৰিপজিশন এনে হয় যাক আপুনি মনত মানে আপুনি মক কৰিব লাগিব জনে ৰট্টু তোতা থাকে না তোতাৰ দৰে আপুনি হে কৰিব লাগিব মক কৰিব লাগিব देयर इज नो अदर वे মিনিং টু বুজিব লাগিব মিনিং টু মনত ৰাখিব লাগিব কিছুমানৰ লগত আপুনি ট্ৰিক্স ইউজ কৰিব পাই যি আমি আজি ক্লাছত ডিসকাস কৰিম বিকজ ইখিনি যদি আপোনাৰ ইজি হৈ যায় তেন্তে বহুতখিনি পাৰ্ট আপোনাৰ ফিক্স প্ৰিপজিশনত ইজি হৈ যাব সো আজি আমি ডিসকাস কৰিবলৈ গৈ আছো যে ফিক্স প্ৰিপজিশন যদি এক্সামত আহে আপুনি কেনে ধৰণে হেতু ট্যাকল কৰিব পাৰে যি অকল ষ্টুডেন্টে জয়েন কৰিছে এবাৰ লাইক কৰি দিবা আৰু সাবস্ক্ৰাইব কৰি দিবা অনলি কম্পিটিশনক ইতিয়ালৈকে যদি কোৱা নাই সবুকে গুড ইভিনিং ওয়েলকাম টু অনলি কম্পিটিশন এন্ড লেটস স্টার্ট উইথ দ্য সেশন টু স্টার্ট কৰা আগতে যেহেতু আমি গুৱাহাটী হাইকোৰ্ট JAA এৰ কাৰণে সেশনটো আনিছো সেই কাৰণে তাৰে মক টেষ্ট দিয়া বা তাৰে মক টেষ্টৰ ইনফৰমেশন দিয়া মোৰ কাৰণে ইম্পৰ্টেন্ট হৈছে পাঁচটা মক টেষ্টৰ যেটো সিৰিজ আছিল তাৰে ফোৰ্থ মক টেষ্টটো এটা আপলোড কৰি দিয়া হৈছে সো আপোনালোকে হেতু অ্যাটেম্প্ট কৰিব পাৰে নাও বাসি গল এটা লাষ্ট মক টেষ্ট মোস্টলি কাইলে আপোনাৰ লাষ্ট মক টেষ্টটো আপলোড কৰি দিয়া হ'ব ইতিয়ালৈকে যদি আপুনি মক টেষ্ট দিয়া নাই আৰু আপুনি ভাবি আছে যে JAA এৰ এক্সামটো ডাইৰেক্ট দি কিনি মই এক্সামটো পাস কৰি দিম It can happen মই কোৱা নাই এনে ধৰণৰ কথা হ'বই নোৱাৰে বাট আপুনি জিমানৰ টপাৰছক খুদিব বা যি সকল আপোনাৰ জান পেছানৰ গভৰ্নমেন্ট এক্সামৰ হে গভৰ্নমেন্ট চাকৰি কৰি আছে হিহতক খুদিব হিহতে যেটা প্ৰিপাৰেচন কৰি আছে ন হিহতেও নিশ্চয় মক টেষ্ট দিছিলে সো আপুনিও মক টেষ্ট দিব সো দ্যাট আপুনি গম পাব where I have to improve হে জিমানে ইমপ্ৰুভ কৰিব হিমানে আপোনাৰ মাৰ্কস বাঢ়ি গৈ থাকিব তেটা আপুনি হুদিব না লাগে স্যাৰ এটোৰ কাট অফ কিমান হ'ব এটোৰ কাট অফ কিমান হ'ব ওকে গুড ইভিনিং एवरीवन লেটস স্টার্ট উইথ দ্য ফার্স্ট পার্ট অফ দি সেশন ফিক্স প্ৰিপজিশনৰ ইতিয়া আমি এক্সপ্লেনেশন কৰিম আজি বেছি কোৱেশ্চন আনা নাই এক্সাম্পলস আনিছো আৰু এক্সপ্লেনেশন আনিছো ফার্স্ট পার্টটো আমাৰ হৈছে ইমোশন এন্ড মেন্টাল স্টেট Now emotion আৰু mental state or লগত যদি আমি কথা পাতো তেন্তে তিনিটা প্ৰিপজিশন আপুনি ইউজ কৰিব পাৰে that is about at আৰু of এটা কোৱেশ্চন আপোনাৰ মাইন্ডত আহিব যে স্যাৰ about to কেতে ইউজ কৰিম of to কেতে ইউজ কৰিম আৰু কি কয় at to কেতে ইউজ কৰিম রাইট বিকজ আমি প্ৰিপজিশনত কি পঢ়িছিলো প্ৰিপজিশনত আমি পঢ়িছিলো যে at হয় আপোনাৰ নিৰ্দিষ্ট সময় নিৰ্দিষ্ট জাগা নিৰ্দিষ্ট ডাইৰেকশন শো কৰিবলৈ at আমি ইউজ কৰো কিন্তু এটা ফিক্সড ওয়াৰ্ডৰ লগত যদি প্ৰিপজিশনটো আমি at কৰি দিও তেন্তে মিনিংটো কেনে ধৰণে চেঞ্জ হৈ যায় সো at to আপুনি দেখি পাব আমি মেন্টাল স্টেটৰ কাৰণে ইউজ কৰো বা ইমোশনৰ কাৰণে ইউজ কৰো কেনে ধৰণে কি ইউজ কৰিব লাগে আহক বুজি লওঁ প্ৰথমটো হৈছে about generally apuni kot use koribo lagibo about apuni generally use koribo lagibo when we are talking about emotions caused by uncertainty concern ba worry যদি আপনি নিশ্চিত নহয় যে কিহৰ ওপৰত আপোনাৰ হে anxiety to হৈ আছে তেটা আপনি about use koribo lagibo okay at আমি use কৰো when there is a direct reaction to event or action যেটা আপোনাৰ ডাইৰেক্ট ৰিঅ্যাকশন থাকে ইভেন্ট আৰু অ্যাকশনত তেটা আমি ইউজ কৰিব লাগিব at good evening h2o good evening আৰু off to use কৰিব লাগিব when emotion relates to a quality or character ঠিক আছে এক্সাম্পল কিছুমান আমি ইয়াতে চাই লওঁ anxious about the result এটা গুৱাহাটী হাইকোৰ্টৰ পৰীক্ষা 1 তাৰিখে হ'ব তাৰ পিছত আপোনাৰ কোৱেশ্চন কি হ'ব স্যাৰ কাট অফ কিমান হ'ব স্যাৰ আমাৰ সিলেকশন হ'বনে নহয় আৰু এই এংজাইটি টো আপুনি কেনে ধৰণে হে কৰিব পাৰে you cannot যেতিয়ালৈকে ৰিজাল্ট নিদিয়ে তেতিয়ালৈকে আপুনি তো সেট কৰিব নোৱাৰে সো ইট ইজ আনসাৰ্টেনিটি আৰু আনসাৰ্টেনিটি লগত আমি কি ইউজ কৰো about he is angry at his behavior সো অ্যাকশন or ৰিঅ্যাকশন আপুনি দি আছে বিহেভিয়াৰ কোনোবাই কিবা কৰিছে আপোনাৰ লগত অবদ্ৰমি কৰিছে
সো হে অভদ্ৰামীৰ কাৰণে আপোনাৰ কি খং উঠি গল সো আপুনি ৰিঅ্যাকশনৰ অ্যাকশনৰ ওপৰত ৰিঅ্যাকশন এটা দিছে সো অ্যাকশনৰ ওপৰত ৰিঅ্যাকশন যেটা দিব তেটা আমি কি ইউজ কৰিম তেটা আমি at ইউজ কৰিম proud of her achievement quality achievement to কেনে ধৰণে পাইছে কিবা এটা কোৱালিটি শো কৰিছে হে কাৰণে achievement to পোৱা হৈছে সো ইন দ্যাট পাৰ্টিকুলাৰ কেস আমি অফ ইউজ কৰিম কিছুমান এক্সাম্পল আৰু যদি আমি ডিসকাস কৰি চাও ইয়াতে যেনে she is always apuni chatted answer di thakibo de she is always worried dash her children's future ठीक है से the citizens are concerned dash the rising pollution levels ठीक है से okay now eta eta ke apuni answer diok ki hobo lage answer statement A statement B statement C good evening okay ठीक है सर प्रथम स्टेटमेंट लिखा है she is always worried dash her children's future now children's future তো আপুনি প্ৰেডিক্ট আপুনি তো বাবা নহয় বাবা বিলাকে ফিউচাৰ প্ৰেডিক্ট কৰিব পাৰে হিহতেও নোৱাৰে হিহতে অকল আপোনাৰ ক্যাৰেক্টাৰিষ্টিক টু ৰিড কৰে আৰু কৈ দিয়ে আপুনি যি শুনিব খুজিছে বাট এনিৱেজ টকিং এবাউট প্ৰেক্টিক্যালিটি she is always worried ফিউচাৰ কি হৈছে আনসাৰ্টেন আৰু আনসাৰ্টেনিটিৰ কাৰণে আমি কোনটো প্ৰিপজিশন ইউজ কৰো আমি প্ৰিপজিশন ইউজ কৰো about সো এতে হ'ব আপোনাৰ she is always worried about her children's future the citizens are concerned dash the rising pollution levels so rising pollution levels or oporot ki hoise concern to uthise now kiman rise koibo hitur karone ki bemar tu hobo right a bilak concern ahise so ete ami ki use korim ete apunar use hobo the citizens are concerned about at nohoy about hobo at kot use hobo reaction action reaction at act ji okal student e matro join korise hiyote sage gom poa nai at ami use koru jete actioner uporot apunar reaction ahise anyways I am curious dash the new government policy notun government policy joa kali jitu release hoise hetur uporot moi curious ita curious mane ki curious acha apuni mok he koi diok curious er meaning ki hoy curious er meaning ki hoy curious or meaning hoy je apunar bhitorot questions ase hoy na noy questions ase kyo questions ase because apuni government policy to bhal dore poha nai ba hoba pare government policy to apuni pohise kintu bhal dore buji poa nai so he karone amar bhitorot ki aise question aise curious hoy moi I want answers so jehetu ami uncertainty er kotha pati aso tente ami ki use koriba lagibo tinokta sentence ote ami dekhi pao about use koriba lagibo जानने की इच्छा yes जानने की इच्छा right so she is always worried about her children's future the citizens are concerned about the rising pollution levels I am curious about new government policies released yesterday
Everyone was surprised dash sudden announcement of holiday. So everyone was surprised dash sudden announcement of holiday. My father was angry dash my behavior. Ete ki hobo lage answer? Now yate ami ki koi aso action or uporot reaction di aso, right? Prothom hol announcement or action to hoise aru e announcement or action or uporot apuni ki dile apuni reaction dile. So ami ki fixed preposition use korim yate surprised at. Surprised about hobo pare janu yate. My father was angry at my behavior. Kar uporot khong uthi ase mor behavior or uporot khong uthi ase, right? So therefore ete ami ki preposition use korim at preposition. At e hobo duitate, yes. Nai kone likhise eto. See, my father was angry jodi moi ate me likhi dilu hoy. Moi jodi me likhi dilu hoy teta apuni with use koribo pare. Ami agot pohim baru with generally ami use koru kar logot with use kora hoy apunar person people or logot link koriboloi ami with use koru. ঠিক আছে ওকে তার পিছত এতে কি হবো he felt ashamed dash the mistake he made at the presentation সব কম প্ৰীতম এটা আমি ইমোশন আমি শব্দৰ লগত যোৱা নাই প্ৰীতম আমি ইমোশনৰ লগত সবুৰ লগত বেলেগ বেলেগ শব্দ আহে মই কোৱা নাই সদায় যে আপোনাৰ এই শব্দৰ লগত এটো প্ৰিপজিশন এটো আপুনি পঢ়িছে সাগে কিতাবত সাৰপ্ৰাইজৰ লগত টু কেটা ইউজ কৰা হয় কিটা সব পঢ়িম এটা আমি ইমোশন চাই আছো ইমোশনৰ লগত কোন গিটা প্ৰিপজিশন আমি ইউজ কৰিব পাৰো so that আপোনাৰ যদি এনে টাইম আহে যত আপুনি ফিক্স প্ৰিপজিশন গম নাপায় কোনটো হয় তো টুক্কা মাৰিব লাগিব so হে টুক্কা মাৰাত আপোনাৰ হেল্প কৰিব আজিৰ চেপ্টাৰ He felt ashamed of the mistake he made at the presentation. The team is confident of their victory in the tournament. Right? Okay. So therefore, আমি কি পঢ়িলো আজি অফ টু ইউজ কৰা হ'ব যেটা ইমোশন এটা কোৱালিটিৰ লগত ৰিলেট কৰে বা ক্যাৰেক্টাৰিষ্টিকৰ লগত ৰিলেট কৰে কাৰোবাৰ কোৱালিটি বা হে হ'ব পাৰে আৰু কিবা এটা বস্তুৰ হ'ব পাৰে about ইউজ কৰা হয় আনসাৰ্টেনিটি কনসাৰ্নৰ লগত আৰু at ইউজ কৰা হয় ৰিঅ্যাকচনৰ লগত now let's move on to the next partত আমাৰ আছে person to person interaction মই এই মাত্ৰ কোনোবাই with বুলি লিখিছিলে নহয় মই কি কৈছিলো যদি মি লেখা থাকে my father was angry dash me in that particular case আমি কি ইউজ কৰিম in that particular case আমি me ইউজ কৰিম okay okay
Tukka king. ठीक है से कृष्णा. Anyways, with when describing direct interaction. Direct interaction, exchange or relationship between people or entities. तेते आमी कोणतो preposition use करो with. He got into quarrel with his brother. He is satisfied with the service. He is friendly with everyone. So एते आमी की देखी पाए सो generally relationship देखी पाए सो friendly with everyone की होय relationship होय, right? Satisfied with the service की होल एतो interaction होय गल. Quarrel with his brother एतो आपनार की होय गल एतो exchange होय गल yes exchange, right? So एने धৰণৰ বস্তুৰ কাৰণে আপুনি কি ইউজ কৰিব লাগিব with ইউজ কৰিব লাগিব. কিছুমান যদি আমি एग्जांपल চাবলৈ যাও কি হ'ব লাগে ইয়াতে কি হ'ব লাগে The software is now fully compatible. So the new recruit is now familiar with the office rules. The coach is pleased with the team's performance. The software is now fully compatible with the system. গম পালে উইথ কেতে ইউজ কৰা হয় যেটা আমি ৰিলেশনশিপৰ কথা পাতিম দুইটা মানুহৰ মাজত কিবা এটা ৰিলেশনশিপ হৈ আছে কিবা এটা এক্সচেঞ্জ হৈ আছে যেনে এটা एग्जांपल মই এৰে আগত লিখিছিলো নহয় জাস্ট গিভ মি আ সেকেন্ড So ইয়াতে আমি ৰিলেশনশিপ কাৰ মাজত দেখি পাই আছো ইয়াতে ৰিলেশনশিপ মই দেখি পাই আছো মোৰ আৰু মোৰ দেউতাৰ লগত আৰু কি হৈ আছে আমাৰ মাজত কি এক্সচেঞ্জ হৈ আছে অ্যাঙ্গাৰৰ এক্সচেঞ্জ মানে দেউতাই মোৰ ওপৰত খং কৰি আছে যি কোনো কাৰণৰ কাৰণে কৰিব পাৰে সো ইয়াতেও আমি কি ইউজ কৰিম ইয়াতেও আপোনাৰ ফিক্সড প্ৰিপজিশন ইউজ হ'ব with My father is angry with me okay yes মোৰ লগত মানে ডাইৰেক্ট ট্ৰান্সলেশন কৰিব গলে কি হ'ব মোৰ দেউতা মোৰ লগত হে আছে খঙাই আছে কিন্তু মোৰ লগত খঙাৱা নাই মোৰ ওপৰত খঙাই আছে about use নকৰো on use নকৰো কিছুমান ষ্টুডেন্টে কৈ দিয়ে my dad is angry on me নহয় with me হ'ব ইয়াতে ঠিক আছে okay moving on to the next part cause reason এক মিনিট cause reason responsibility এইবিলাক বস্তু শো কৰিবলৈ আমি কি ইউজ কৰো এইবিলাক বস্তু শো কৰিবলৈ আমাৰ প্ৰিপজিশন ইউজ হয় for responsible for the accident famous for his poetry grateful for your help mistake common কি হয় for ৰ জাগাত মানুহে of use কৰি দিয়ে right যেনে capable of
capable for নহয় capable of, responsible for responsible of, ইয়াতে বহুত বেছি mistake কৰি দিয়ে ঠিকে আছে কজৰ কাৰণে ৰিজনৰ কাৰণে এইগিটাৰ কাৰণে আমি কি ইউজ কৰো for ইউজ কৰো Now, at a preposition ki lagiba hai to apuni gom pae. Kintu muk koi diok, how did you figure out? Kene dhorne apuni figure out koise? Midlin bahut dinor murot dekhi. Kyo? For kyo logaisa? The treasurer is accountable dash the profit loss report. Yes, eligibility karne. Sense and result, that's why for. Perfect. আপোনালোকে যেতিয়া গভৰ্ণমেণ্ট জব পাই যাব তেতিয়া যেতিয়া মামাৰ তাত হে লব যাব লাগিব না এপইন্টমেন্ট লেটাৰ লওঁতে মামাক আপুনি কি ক'ব পাৰে আপুনি ক'ব পাৰে I am thankful I am thankful dash the opportunity to serve the nation. Right? So from noy kone likhise from for hobo eto. Our graduates are eligible for the scholarship program. The treasurer is accountable for the profit loss report. I am thankful for the opportunity to serve the nation. So therefore আমি কি দেখি পাও for আমি কেটা ইউজ কৰিব লাগিব যেটা আমাৰ তাত কিবা এটা কজ থাকে আমাৰ তাত যদি এটা ৰিজন থাকে বা আমাৰ ওপৰত এটা ৰেসপন্সিবিলিটি দিয়া হয় in these cases wordৰ লগত আপুনি কি ইউজ কৰিব পাৰে কোনটো প্ৰিপজিশন ইউজ কৰিব পাৰে for প্ৰিপজিশন ইউজ কৰিব পাৰে ঠিক আছে মুভিং অন টু দ্য নেক্সট পাৰ্ট এবিলিটি এটো তো সবে জানে এবিলিটিৰ কাৰণে স্কিলৰ কাৰণে পারফরমেন্সৰ কাৰণে আমি কোনটো প্ৰিপজিশন জেনাৰেলি ইউজ কৰো এট এটো বহুতবাৰ মই আমি যেটা এমসিকিউ কৰিছো তেটো আপোনাক বুজাইছিলো নহয় যে he is good at dancing he is bad at dancing he is good at singing he is bad at singing so যদি আমি স্কিলৰ কথা পাতো বা এবিলিটিৰ কথা পাতো বা পারফরমেন্সৰ কথা পাতো in that particular case at লগাব লাগিব he is good at mathematics expert at negotiation bad at cooking আপোনালোকৰ কাৰণে एग्जांपल তো আনিছো মই আপোনালোকৰ যেটো কনসার্ন থাকে হে আপোনালোকৰ যেটো কনসার্ন থাকে হে কনসার্ন টু ইয়াতে লিখিছো মই
আবিদ স্যাৰক মই ফোন কৰিছিলো যোৱাকালি আবিদ স্যাৰে মোক কৈছে old employees are a little slow dash adopting new technology right so ete ami ki use koribo lagibo ete ami at use koribo lagibo jeta ami bhal bea performance or kotha patu ba skill or kotha patu in that particular case kontu preposition use kora hoy in that particular case apuni at use koribo pare okay okay thik hai ase moving on to the next part যদি আমি টপিকৰ ওপৰত গুড প্ৰথম কথা ষ্টাডি নহয় ষ্টাডিজ হ'ব গুড ইন ষ্টাডিজ হ'ব ৰাইট ওকে এণ্ড ষ্টাডি ইজ নট এ স্কিল নহয় নহয় এইটো এচিভমেণ্ট হয় ওকে টপিক সাবজেক্ট আৰু ইনভলভমেণ্টৰ কাৰণে আমি কি ইউজ কৰোঁ ইন বা অন ইউজ কৰোঁ ঠিক আছে এই মাত্ৰ প্ৰীতমে ধুনীয়াকে এক্সাম্পল এটা দিছে যে ষ্টাডিৰ লগত স্যাৰ এট ইউজ কৰা নহয় ষ্টাডিৰ লগত ইন ইউজ কৰা হয় একদম কাৰেক্ট ইন আৰু অন আমি কিহৰ কাৰণে ইউজ কৰোঁ টপিকৰ কাৰণে সাবজেক্টৰ কাৰণে ইনভলভমেণ্টৰ কাৰণে use in for the involvement participation or immersion in something use on for topics subjects discussions lectures books interested in politics lecture on economics engaged in research so in kete use koriba pare jeta koriba lage jeta ami involvement or kotha pato for example jodi ma likhu on hobo ne in hobo eto case the child is immersed dash reading the book ki hobo lage the young voters are interested dash social and economic policies tell me statement number 1 statement number 2 আৰু statement number 3 কি হ'ব লাগে answer এটা এটাকে answer দিয়ক নম্বৰৰ লগত answer দিব মই answer পঢ়ি আছো আপোনাৰ the child is immersed in reading the book young voters are interested in social and economic policies the lecturer gave an enlightening lecture on the topic of fixed preposition
She wrote a beautiful essay dash the topic of fiscal policy. কি হ'ব লাগে? Four number or কি হ'ব লাগে? Yes. She wrote a beautiful essay on the topic of fiscal policy. So ইয়াতে আমি in আৰু on কোট ইউজ কৰিব লাগে আকৌ এবাৰ ৰিভাইজ কৰি ল in আমি ইউজ কৰিব লাগে যেটা আমাৰ ইনভলভমেন্ট থাকে কিবা এটা বস্তুত পাৰ্টিসিপেশন আছে বা ইমাৰশন আছে আৰু on আমি ইউজ কৰো যদি কিবা টপিকৰ কথা পাতি আছো সাবজেক্টস অফ ডিসকাশনৰ কথা পাতি আছো লেকচাৰৰ কথা পাতি আছো বা কিতাবৰ কথা পাতি আছো কিতাবৰ কথাটো আমি on ইউজ কৰিব লাগিব ঠিক আছে ইখিনি ক্লিয়াৰ Now let's do some questions. Both kini hiki lolo. Second part to ami next class ot hikim. Ita questions koro. Are you ready for questions? Apunalok ready hoy na questions o karone. Geokal student ahisa. Itao asa. Moi to dekhi paislu starting ot bahut student asile. Kintu ita bahut kom hoy gol. But anyways, geokal student asa ebar like koi dia. Aru jodi interested hoy. Ebar question koro. Boli likhi dia. Marco काम যদি আমি কিবা এটা কৰো তেতে engaged in for example he is engaged in some work কিবা এটা কামত হি বিজি হৈ আছে সো engaged in হৈ যাব immersed মানে হয় যে আপুনি একদম গোটে ওয়ার্ল্ড টু পাহৰি গৈছে he is immersed in reading the book মানে কিতাপখন ইমান পঢ়িছে যে গোটে বাকি ওয়ার্ল্ড টু পাহৰি গৈছে যে আউটাৰ ওয়ার্ল্ডত কি চলি আছে গুড ইভিনিং স্যার গুড ইভিনিং Adidas okay let's start with the first question the committee was deeply concerned dash the declining quality of education in rural area ki hobo lage answer good evening sir good evening Jubraj ready sir okay ki hobo lage the committee was deeply concerned of the declining quality of education in rural areas the committee was deeply concerned at the declining qualities of education in rural areas about with correct answer yate hobo about C is the correct answer moving on to the next question She has always been jealous dash her colleagues rapid promotion আপোনালোকেও যেটা জব কৰিব নিজৰ কলিগ যেটা আপুনি দেখি পাব লগতে হুমাইছে আপুনি চাকৰিত কিন্তু আপোনাৰ কলিগে ধুনিয়াকে প্ৰমোশন পাই আছে আপুনি প্ৰমোশন পোৱা নাই সো জেলেসি আইব সো জেলেসিৰ লগত আপুনি কি ইউজ কৰিব লাগিব কোনটো প্ৰিপজিশন ইউজ কৰিব লাগিব থ্যাংক ইউ সো মাচ ডিডাস ৰেকৰ্ডেড চাইছেছ আগে ওকে at কিহৰ কাৰণে ইউজ কৰা হয় at স্কিলৰ কাৰণে ইউজ কৰা হয় এবিলিটিৰ কাৰণে ইউজ কৰা হয় স্কিল আৰু এবিলিটিৰ কাৰণে ইউজ কৰা হয় at she has always been jealous at her colleague কিয় কিবা এবিলিটি আছে jealousy কিবা এবিলিটি আছে নেকি is it an ability tell me promotion বেলেগ কথা আমি কিহৰ কথা ৰিলেশনশিপ কিহৰ ওপৰত আছে ৰিলেশনশিপ jealousy ওপৰত আছে So, এনে ধৰণৰ ৰিলেশনশিপৰ কাৰণে কোনটো প্ৰিপজিশন লগোৱা হয় হয় স্যাৰ চাইছো ঠিক আছে থ্যাংক ইউ ডিডাস আহিবা লাইভ ক্লাছত আহিবা মজা লাগে এটাই জি আনসাৰ দে নহয় তাইৰ ৰিলেশনশিপটো আমি ইয়াতে সেট কৰা নাই এতে হ'ব She is always been jealous of her colleagues rapid promotion now ebar ami ako offer he ki koy ppt যাও off kot lage ebar sai lo ঠিক আছে tete apunar clear হৈ যাব offer karone ami ki পঢ়িছিলো প্ৰথম স্লাইডতে আছিল সাগে যেটা আমি কোয়ালিটিৰ কথা পাতো
কোৱালিটিৰ কথা পাতো কোৱালিটিৰ লগত আমি কোনটো প্ৰিপজিশন লগাব লাগিব কাৰোবাৰ কোৱালিটিৰ কথা পাতো তেতিয়া আমি প্ৰিপজিশন লগাম অফ জেলেসি কি হয় হা কোৱালিটি হয় পজিটিভ নহয় নেগেটিভ কোৱালিটি হয় বাট ইট ইজ আ কোৱালিটি সো সেই কাৰণে এতে কোনটো প্ৰিপজিশন লাগিব এতে আপোনাৰ প্ৰিপজিশন লাগিব অফ she has always been jealous of her colleagues rapid promotion অফ হ'ব ইতিয়া কৈ কি লাভ আছে মাৰ্কয়ে লাষ্টত অফ লিখিছে নাই নাই সো ইউ হ্যাভ টু ফিগার আউট এই মাত্ৰ যেখিনি পঢ়াইছো হিখিনি এবাৰ তুমি মনত ৰাখিব লাগিব কি পঢ়াইছে স্যাৰে আকৌ ঘুৰি যোৱা সোৱা কি পঢ়াইছে তাৰ পিছতে আনসাৰটো দিবা মুভিং অন টু দ্য নেক্সট কোৱেশ্চন The manager was furious dash the team's careless approach at the project to the project sorry now ete ami ki dekhi pai asu ete ami characteristic dekhi pai asu relationship dekhi pai asu quality dekhi pai asu ne action reaction dekhi pai asu ki hobo lage answer এইগিটা কোৱেশ্চনৰ আনসাৰ যদি তুমি ভালদৰে দিবা পাৰা তেন্তে প্ৰিপজিশনটো তুমি ধুনিয়াকে লগাব পাৰিবা কোনটো ৰিঅ্যাকশন আপুনি দেখি পাই আছে বা কোনটো বস্তু আমি পঢ়িছো তাৰে মাজৰ আপুনি দেখি পাই আছে ৰিলেশনশিপ দেখি পাই আছে সেন্টেন্সত নে ক্যাৰেক্টাৰিস্টিক দেখি পাই আছে নে স্কিল বা এবিলিটি দেখি পাই আছে নে অ্যাকশন ৰিঅ্যাকশন দেখি পাই আছে স্যার দেৰি হৈ গল ৰেকৰ্ডিং চাই লম ওকে ৰিদীপ কি হ'ব আনসাৰ रिएक्शन ठीक है रिएक्शन और लगत कोनतो प्रिपोजिशन लगुआ হয় কোনোবা এতে অভিজিত আৰু প্ৰীতমে উইথ বুলি লিখিছে তিষ্টায়ে সি এড বুলি লিখিছে ঠিক আছে ৰিঅ্যাকশন অ্যাকশন ৰিঅ্যাকশনৰ কাৰণে কোনটো প্ৰিপজিশন লগোৱা হয় কৃষ্ণায়ে এড লিখিছে यस সি অ্যাকশন তো কি হৈছে টিম কি কৰিছে কেয়াৰলেস এপ্ৰোচ ম্যানেজাৰে কৈছে এই প্ৰজেক্টটো আমি ভালদৰে কৰিব লাগিব টিমে কৈছে হৈ যাব কৈ লম বহুত দিন আছে এইটা তো বহুত টাইম আছে আৰু এটু জি মই অ্যাকশন দিছো এই অ্যাকশনৰ ওপৰত ম্যানেজাৰৰ ৰিঅ্যাকশন আপোনাৰ ম্যানেজাৰে যদি আপোনাক কয় এই ৰিপৰ্টটো আজি গধুলি মোক প্ৰিন্ট কৰি লাগে বা আপুনি প্ৰিপেয়াৰ কৰি দিয়ক মোক লাগে ৰিপৰ্টটো আপুনি কব হৈ আছে মই চাহ খাই আহো তাৰ পিছতে এটা চাহ আৰু বিৰি মাৰি আহো তাৰ পিছতে মই কি কয় ৰিপৰ্টটো বনাম হেতু কি হল কেয়াৰলেস নেচাৰ আৰু আপোনাৰ যেটো অ্যাকশন আছে এই কেয়াৰলেস নেচাৰটোত আছে হেতুত ম্যানেজাৰৰ ৰিঅ্যাকশন কি hobo manager khong uthi ahibo so the manager was furious at action reaction at the team's careless approach to the project moving on to the next question the new policy is intended to be beneficial dash small scale industries beneficial so benefit konobai pai ase to prepositions age ami koa nai but let's see eto next class ot ani preposition to korim kintu let's see apunaloke answer to koriba pae ne noare ki hobo lage moi bhal loge loge ki moi bhal loge kori dilu kambur ha buza nai moi Okay, yes, correct. Ba, jitu pohana hetur answer apuni dhuniya ke di dise. Yes. Ete ki hobo jete ami benefit kono by benefit receive kore ba apuni benefit receive kore. In that particular case ami kontu preposition use koru ami use koru to. The new policy is intended to be beneficial to small scale industries. He is quite proficient. Ete ami kihor kotha pati asu. স্কিলৰ কথা পাতি আছো এবিলিটিৰ কথা পাতি আছো সো স্কিল আৰু এবিলিটিৰ কাৰণে কোনটো প্ৰিপজিশন ইউজ কৰা হয় স্কিল আৰু এবিলিটিৰ কাৰণে কোনটো হে ইউজ কৰা হয় হি ইজ কোৱাইট প্ৰফিচিয়েন্ট ড্যাশ হ্যান্ডলিং কমপ্লেক্স দিস থিং কিহৰ কথা পাতি আছো তেখেতৰ কেপেবিলিটি আছে Yes, perfect. He is quite proficient in capability kotha pati asu. He is quite proficient in handling complex legal cases. Right? So the correct answer will be option B. Moving on to the next question. The teacher was disappointed dash the student's poor performance in the test.
এতে কি হব আনসার অভিজিতে উইথ বুলি কৈছে the teacher was disappointed dash the students poor performance in the test perfect yes the correct answer is with the students poor performance in the test okay. She is extremely competent dash managing large teams under pressure এই মাত্ৰ proficient capability কথা পাতি আছিলো হেনে ধৰণে এতে আকৌ আমি capability কথা পাতি আছো she is extremely competent dash managing large teams so তাইৰ capability খুব ভাল capability আছে যে ডাঙৰ ডাঙৰ টিমক হ্যান্ডেল কৰিব পাৰে capability বা ability কাৰণে আপুনি কোনটো preposition ইউজ কৰে এই মাত্ৰ আমি দেখি পাইছিলো আমি preposition ইউজ কৰো in So she is extremely competent in managing. In likhise na apnaloke bohia. The correct answer is option A. In. Moving on to the next question. The author is well known dash his satirical novels on contemporary politics. So books or karane topics or uporot ami konto preposition use koru. Cause, reason, e bilakor karane. The author is well known dash is satirical author kihor karne jana jay author e jana jay for his satirical novels nijor kitabor karne jana jay so karobar karne jodi jana jay tente ami konto preposition use korim perfect the author is well known for his satirical contemporary politics jane Rabindranath Thakur is famous কি হ'ব লাগে ইয়াতে আনসার এটুত কি হ'ব লাগে আনসার Rabindranath Thakur is famous dash his poetry Gitanjali yes for his poetry my grandmother is always worried dash my health whenever I travel so again jitu bostu apuni predict koribo nware future tar logot ami kontu preposition use koru jitu bostu apuni predict koribo nware কি পঢ়িছিলো আমি ইনকনসিস্টেন্সিৰ লগত ইনকনসিস্টেন্ট ফিউচাৰৰ লগত বা ফিউচাৰৰ কথা যদি আপুনি পাতিবলৈ যায় তেন্তে কোনটো প্ৰিপজিশন ইউজ কৰিব লাগিব perfect my grandmother is always worried about my health whenever I travel option C is the correct answer next question acha next question ko agote ma apuna koi diyo হাইপ টু হে হৈ গল মানে এই মাত্ৰ যেটা এপয়েন্টমেন্ট লেটাৰ ADRE দিয়া হৈছিল তেতে স্টুডেন্টছৰ ভিতৰত আহি গৈছিল মোটিভেশন ইটা আকো মোটিভেশন টু ডাউন হৈ গৈছে সো আপোনাক আকো মই কৈ আছো মোটিভেশন এদি আপুনি বেছি দেৰি যাব নোৱাৰে কিহৰ লগত যাব লাগিব ডিসিপ্লিনৰ লগত আৰু ডিসিপ্লিন কোনে ক্ৰিয়েট কৰিব যদি আপুনি জিঅ এক্সামৰ কাৰণে হেতু ADRE হক অসম পুলিচে হক জিটোৰ কাৰণে আপুনি প্ৰিপেয়াৰ কৰি আছে হেতুৰ কাৰণে যদি এটা স্ট্ৰাকচাৰ্ড কোৰ্স লয় কিয় মই স্ট্ৰাকচাৰ্ড কোৰ্সৰ কথা বাৰ বাৰ কৈ থাকো আপোনাক বিকজ যেটা আপুনি এটা কোৰ্স লব নহয় তেটা আপোনাৰ টাইম টেবল সেট হৈ যাব ক্লাसेस সদায় টাইমত হ'ব সো আপুনি হে সিলেবাসটো টাইমত হেক কৰিব পাৰিব তাৰে ওপৰত questions বিলাক কৰিব পাৰিব আনসাৰ দিব পাৰিব ৰিটেন কৰিবলৈ আপোনাৰ টাইম বাছি যাব আৰু এট দা এন্ড অফ দি সিজন আপুনি কি দেখি পাব যে আপোনাৰ তাত ফুল লেন্থ মক টেষ্ট কৰিবলৈ টাইম ৰৈ গৈছে সো ইটা আপোনাৰ হাতত টাইম আছে ADRE এৰ কাৰণে যদি আপুনি প্ৰিপেয়াৰ কৰি আছে গুৱাহাটীৰ নহয় যদি আপুনি তেন্তে ধুৰন্ধৰ ব্যাচ অনলাইন আমাৰ আহিবলৈ গৈ আছে আপুনি ধুৰন্ধৰ ব্যাচ জয়েন কৰিব পাৰে আৰু যদি আপুনি গুৱাহাটীত আছে তেন্তে এতকে ভাল বিউটিফুল অপৰচুনিটি আপুনি পাব নোৱাৰে বিকজ গুৱাহাটীত আমাৰ অফিস আছে আৰু অফলাইন ব্যাচ অলৰেডি স্টাৰ্ট হৈ গৈছে ডেমো সেশন যদি আপোনাক লাগে ইংলিশৰ ডেমো সেশন যদি আপোনাক লাগে ম্যাথছৰ ৰিজনিংৰ পলিটিৰ তেন্তে আপুনি আহিব পাৰে আমাৰ অফিসত 03 আলি আৰু তাতে আপুনি জয়েন কৰিব পাৰে আমাৰ ক্লাছটো
ঠিকে আছে আৰু এটা কথা যি কোনো এক্সাম আপুনি দি থাকক SSC RRB JAA whichever exam you are giving আপুনি যদি ইতিয়ালৈকে আমাৰ গুগল ফৰ্মটো ভৰা নাই ডেসক্ৰিপচন বক্সত এটা গুগল ফৰ্ম দিয়া আছে প্লিজ ডু ফিল দ্য গুগল ফৰ্ম বিকজ হেতু দি আমি আইডিয়া পাম যে আমাৰ ষ্টুডেন্টছক কেনে ধৰণৰ ক্লাস লাগে जितु एग्जाम আপুনি দিব হেতুৰ ওপৰতে পঢ়িব লাগিব সো হেতুৰ ওপৰত আমি ক্লাস আনিম সো ইতিয়ালৈকে যদি আপুনি গুগল ফৰ্ম ভৰা নাই তেন্তে আপুনি ভৰি দিব ইয়াৰ পিছত আমি লাষ্ট কোৱেশ্চন কৰিলা The documentary provides a detailed analysis dash climate change and its effect কি কৈছো ডেসক্ৰিপচনৰ ওপৰত কথা পাতি আছো সো কোনটো প্ৰিপজিশন লাগিব দুটা অপচন আছে দুটা অপচনৰ ওপৰতে আনসাৰ আছে ৰাইট আমি জানো about এতে লাগিব নোৱাৰে অফ এতে লাগিব নোৱাৰে সো মই আপোনাক কৈছো এই দুইটা অপচন আছে দুইটাৰ ভিতৰত কিবা হ'ব পাৰে the documentary provides a detailed analysis in climate change ne on climate yes বহুত বঢ়িয়া যেটা আমি এটা টপিকৰ ওপৰত কথা পাতিম তেন্তে কোনটো প্ৰিপজিশন লগাব লাগিব on প্ৰিপজিশন লগাব লাগিব So আজিৰ ক্লাসটো আপোনালোকক কেনে লাগিল এবাৰ কমেন্ট বক্সত জনাই দিব বিকজ আপুনি ৰিকুৱেষ্ট কৰি আছিল যে ফিক্সড প্ৰিপজিশনৰ ক্লাস লাগে স্যাৰ ফিক্সড প্ৰিপজিশনৰ ক্লাস লাগে সো ফাৰ্স্ট ক্লাস এটো আপোনাৰ একদম ফাৰ্স্ট মতে ইউটিউবত দেখাই নাই ফিক্সড প্ৰিপজিশনৰ ওপৰত কোনোবাই ক্লাস আনিছে সো প্ৰথম ক্লাস আনিছো আপোনাক কেনে লাগিছে এবাৰ ক্লাসটো জনাই দিব কমেন্ট বক্সত জনাই দিব যিটো মোটিভেশন আপুনি মোক দিয়ে হে মোটিভেশন লৈ মই নেক্সট ক্লাস কৰিবলৈ আহিম ঠিক আছে সো লাইক কৰি দিব ইতিয়ালৈকে লাইক কৰা নাই সাবস্ক্ৰাইব যদি কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰিব বিকজ ইউটিউবত বেলেগ জাগাত কিন্তু আপুনি ফিক্সড প্ৰিপজিশন ফ্ৰেজাল ভাৰ্ব পঢ়া টিচাৰ নাপায় ইংলিশত যদি পায় তো খুব ভাল কথা কিন্তু যদি নাপায় তেন্তে আপুনি অনলি কম্পিটিশনত আহিব লাগিব আৰু এনে ধৰণৰ ক্লাস আই হোপ আপুনি মিস কৰিব খোজা নাই আৰু এটা কথা গুৱাহাটী হাইকোৰ্ট জেএৰ কাৰণে যদি আপুনি প্ৰিপেয়াৰ কৰি আছে তেন্তে এটা ম্যাৰাথন হ'বলৈ গৈ আছে 27th of January মাৰ্ক কৰি থব ক্যালেন্ডাৰত ঠিক আছে 27th of January জিমান আপোনাৰ সাবজেক্ট আছে ইনক্লুডিং Assamese অসমীয়াক লৈ আহিম আমি অসমীয়া টপিক আপোনাৰ থাকিব যত আমি practice korim so I hope apuni a practice to eri nidiye thank you so much and with this we will be ending today's session thank you everyone like koi diba subscribe koriba aru google form to bhoiba pahi na jaba